কংগ্রেসে এৰিলেও অখিলেনেৰে শেষ আশাৰে কংগ্ৰেছলৈ অধীৰ আগ্ৰহেৰে বাট চাই ৰৈছে বিধায়ক অখিল গগৈ। কিজানিবা কংগ্ৰেছৰ নেতৃত্বই মানি লয়, কিন্তু ইতিমধ্যে কংগ্ৰেছৰ নেতৃত্ব বিশেষকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই স্পষ্ট কৰি দিছে যে কংগ্ৰেছে অকলেই আগন্তুক উপনিৰ্বাচনত পাঁচটা সমষ্টিতে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। তাৰ বিপৰীতে কংগ্ৰেছক গোপনে হলেও সহায় কৰাৰ মানসিকতাৰে ৰাইজৰ দলে দুটা সমষ্টিতে দিব প্ৰাৰ্থিত্ব। থাওৰা সমষ্টিত ধৈৰ্য কোঁৱৰ আৰু মৰিয়নি সমষ্টিত কাইলৈ প্ৰাৰ্থিত্ব ঘোষণা কৰিব ৰাইজৰ দলে। সেই পাঁচটা বিধানসভা সমষ্টিৰ ভিতৰত আমি দুটা বিধানসভা সমষ্টিত আমাৰ প্ৰাৰ্থিত্ব দিবৰ কাৰণে সিদ্ধান্ত লৈছোঁ। কালিলৈ আমি মৰিয়নি বিধানসভা সমষ্টিৰ প্ৰাৰ্থীজনৰ নামো ঘোষণা কৰিম। আপোনালোকক কাইলৈ এটা নিৰ্দিষ্ট সময়ত নিমন্ত্ৰণ কৰি আমি মৰিয়নি বিধানসভা সমষ্টিৰ প্ৰাৰ্থীজনৰ নাম ঘোষণা কৰিম। এতিয়া আমি থাওৰা বিধানসভা সমষ্টিত আমাৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰিছোঁ। ধৈৰ্য কোঁৱৰ, প্ৰাক্তন সাধাৰণ সম্পাদক কৃষক মুক্তি সংগ্ৰাম সমিতি। ইপিনে দীৰ্ঘদিনৰ পৰা ঐক্যবদ্ধ সংগ্ৰামৰ বাবে অধীৰ আগ্ৰহেৰে বাট চাই থকা অখিল গগৈয়ে কয় যে কেৱল বিজেপিৰ মিত্ৰজোঁটক পৰাভূত কৰাৰ স্বাৰ্থত তেওঁলোকে কংগ্ৰেছৰ লগত মিত্ৰতাৰ পোষকতা কৰিছিল। কিন্তু মঙলবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই আনুষ্ঠানিকভাৱে ৰাইজৰ দলৰ লগত মিত্ৰতা নকৰাৰ কথা স্পষ্টকৈ ঘোষণা কৰিলে। অখিল গগৈৰ মতে যদিহে বিজেপিক ধৰাশায়ী কৰিব নোৱাৰে তেনেহ'লে বিজেপিয়ে লোৱা জনগণ বিৰোধী সিদ্ধান্তসমূহক প্ৰতিহত কৰা সম্ভৱ নহ'ব। কেৱল বিজেপি মিত্ৰজোঁটক পৰাভূত কৰাৰ স্বাৰ্থ, মই আকৌ কৈছোঁ, কেৱল বিজেপি মিত্ৰজোঁটক পৰাভূত কৰাৰ স্বাৰ্থত আমি কংগ্ৰেছ দলৰ লগত বাৰম্বাৰ আলোচনা কৰিছিলোঁ আৰু আশা কৰিছিলোঁ যে আমি ঐক্যবদ্ধভাৱে নিৰ্বাচনটো খেলিব পাৰিম। কিন্তু বাৰম্বাৰ কংগ্ৰেছ দলৰ পৰা জনাই থকা হৈছে, ৰাজহুৱাকৈ জনাই থকা হৈছে, আনকি কালিও নিৰ্বাচনৰ ডেট ঘোষণা হোৱাৰ পাছত কংগ্ৰেছ দলৰ ৰাজ্যিক সভাপতি ভূপেন বৰা ডাঙৰীয়াই ঘোষণা কৰিছে যে ৰাইজৰ দলৰ লগত উপনিৰ্বাচনত বুজাবুজি নহয়। গতিকে সভাপতি এজনে যেতিয়া ঘোষণা কৰিছে সেইটো নিশ্চয় আনুষ্ঠানিক ঘোষণা। গতিকে আমি নিশ্চিত হৈছোঁ যে কংগ্ৰেছ দলে আমাৰ লগত এবাৰ বুজাবুজি কৰাৰ পক্ষত নাই। আমাৰ খুব স্পষ্ট আৰু দ্বিধাহীন স্থিতি হ'ল যে যদিহে বিজেপিক আমি পৰাভূত কৰিব নোৱাৰোঁ, বিজেপিক যদি ধৰাশায়ী কৰিব নোৱাৰোঁ আৰু উপনিৰ্বাচনত যদি বিজেপিক এটা শিক্ষা দিব নোৱাৰোঁ, তেতিয়াহ'লে অসমত যি ব্যাপক ৰূপত সাম্প্ৰদায়িক মেৰু বিভাজন ঘটিছে, যি ব্যাপক ৰূপত গণতান্ত্ৰিক অধিকাৰ হৰণ কৰা হৈছে, যি ব্যাপক ৰূপত সংবিধান বিৰোধী এনকাউণ্টাৰ সংঘটিত কৰা হৈছে, যি ব্যাপক ৰূপত জনগণ বিৰোধী সিদ্ধান্ত এটা এটাকৈ গ্ৰহণ কৰা হৈছে, এই বেআইনী কাৰ্যকলাপবিলাকক, এই জনগণ বিৰোধী সিদ্ধান্তবিলাকক, এই ৰাইজ বিৰোধী সিদ্ধান্তবিলাকক আমি প্ৰতিহত কৰাটো সম্ভৱপৰ নহ'ব। থাওৰাত সুশান্ত বৰগোহাঁইক পৰাভূত কৰিবলৈ ৰাইজে ইতিমধ্যে সংকল্প লৈছে। কংগ্ৰেছৰ আগতীয়া পৰাজয় স্বীকাৰে জনসাধাৰণক হতাশ কৰিব। অৰ্থাৎ ভূপেন বৰা ডাঙৰীয়াৰ বক্তব্যত আৰু কংগ্ৰেছ দলৰ অন্যান্য ৰাজ্যিক নেতৃবৰ্গৰ বক্তব্যত আমি দেখিবলৈ পাইছিলোঁ যে তেওঁলোকে আগতেই পৰাজয় স্বীকাৰ কৰি দিছে। তেওঁলোক যে উপনিৰ্বাচনত জয়ী হ'ব নোৱাৰিব, শাসক দলহে যে জয়ী হ'ব, এনেকুৱা ধৰণৰ মন্তব্য তেওঁলোকে সততে কৰি থকা আমি দেখিবলৈ পাইছিলোঁ। যোৱা প্ৰায় 15 দিন ধৰি মই থাওৰা বিধানসভা সমষ্টিত কেম্প কৰি আছোঁ। থাওৰা বিধানসভা সমষ্টিত ধৈৰ্য কোঁৱৰ ডাঙৰীয়াৰ নিৰ্বাচনী প্ৰচাৰৰ কামত মই ব্যস্ত হৈ আছোঁ আৰু তাত দেখিবলৈ পাইছোঁ যে থাওৰা অঞ্চলত বা থাওৰা বিধানসভা সমষ্টিত ৰাইজে বিশ্বাসঘাতক সুশান্ত বৰগোহাঁইক পৰাজিত কৰিবৰ কাৰণে সংকল্প গ্ৰহণ কৰিছে। অখিল গগৈ কংগ্ৰেছলৈ শেষ আহ্বান। থাওৰা আৰু মৰিয়নিত প্ৰাৰ্থিত্ব দিব নালাগে কংগ্ৰেছে। আনহাতে সম্পূৰ্ণ বলটো কংগ্ৰেছৰ ওপৰত ঠেলি দি অখিল গগৈ মন্তব্য, এটা সমষ্টি ৰাইজৰ দলক এৰি দিলে কংগ্ৰেছৰ হৈ প্ৰচাৰ চলাব ৰাইজৰ দলে। কংগ্ৰেছৰ কোৰ্টত বলটো আছে, তেওঁলোকে বিজেপিক পৰাভূত কৰিব খোজে নে নোখোজে, তেওঁলোকে যদি বিজেপিক পৰাভূত কৰিব খোজে তেতিয়াহ'লে ৰাইজৰ দলক
থাওৰা আৰু মৰিয়নি সমষ্টিত সমৰ্থন দিয়ক। আৰু যদি কংগ্ৰেছ দলে বিজেপিক জয় কৰিব খোজে তেতিয়াহ'লে তেওঁলোকে থাওৰা আৰু মৰিয়নি সমষ্টিতো প্ৰাৰ্থিত্ব দিব পাৰে। এতিয়া সম্পূৰ্ণৰূপে বলটো কংগ্ৰেছৰ কোৰ্টত। আমি আশা কৰিম যে কংগ্ৰেছে নিশ্চিতভাৱে বিজেপি বিৰোধী অৱস্থান গ্ৰহণ কৰিব আৰু কংগ্ৰেছে থাওৰা আৰু মৰিয়নি সমষ্টিত তেওঁলোকে প্ৰাৰ্থিত্ব নিদিব। যদি সেইটো হয় তেতিয়াহ'লে নিশ্চিতভাৱে ৰাইজৰ দলেও বাকী বিধানসভা সমষ্টিকেইটাত কংগ্ৰেছ দলৰ পক্ষত আমি নিৰ্বাচনী কেম্পেইন কৰিবৰ কাৰণে সাজু থাকিম, তেওঁলোকৰ কাৰণে প্ৰচাৰ কৰিবৰ কাৰণে সাজু থাকিম। আৰু যদি তেওঁলোকে আনকি আমাৰ বিৰুদ্ধে প্ৰাৰ্থিত্ব দিয়েও তথাপিও আমি বিজেপিৰ বিৰুদ্ধে কংগ্ৰেছক সমৰ্থন দিম। কিন্তু যদি তেওঁলোকে প্ৰাৰ্থিত্ব নিদিয়ে, থাওৰা আৰু মৰিয়নিটো আমাক এৰি দিয়ে, অন্তত পক্ষে যদি এটাও এৰি দিয়ে, তেতিয়াহ'লে আমি তেওঁলোকৰ হৈ প্ৰচাৰ কাৰ্যটো লিপ্ত থাকিবৰ কাৰণে, কংগ্ৰেছ দলৰ হৈ প্ৰচাৰ কাৰ্যটো সমৰ্থন জনাবৰ কাৰণে আমি প্ৰস্তুত আছোঁ। বিজেপিক আগন্তুক উপ নিৰ্বাচনত পৰাভূত কৰিবলৈ এতিয়া কংগ্ৰেছক লগত লৈ নিৰ্বাচনী ৰথত উঠি যুদ্ধ কৰাৰ ইচ্ছা প্ৰকট হৈ পৰিছে ৰাইজৰ দলৰ সভাপতি অখিল গগৈৰ। কিন্তু কংগ্ৰেছে কিমান দূৰ অখিল গগৈৰ আহ্বান মানি লয় সেয়া সময়ত লক্ষণীয় হ'ব। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।